মঞ্চ পৰি আহিছোঁ, আহি পেলাই শুনা পাইছোঁ কিবা এটা যে গছৰ পাতে পাতে আল্লাহৰ নাম লিখা আছে। পাছত মই নিজেই নিজৰ ঘৰটো চাইছোঁ, প্ৰথম ফাৰ্ষ্টত তামোল গছত চাইছোঁ, তামোল গছত পাইছোঁ লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর ৰাসূলুল্লাহ। পাছত এই নাৰিকল গছত গৈছোঁ, নাৰিকল গছতো তাত লিখা আছে আল্লাহু লিখা। পাছত এই জিঙা গছত তাতো আল্লাহু লিখা আছে। মই পাছত নম্বৰটো এই ফটোকেইটা মই মোবাইলত ফটো ৰাখি দিছোঁ, ৰাখি দি পেলাই মানুহক ক'লোঁ যে এনেকুৱা এনেকুৱা কথা যে মোৰ ঘৰত এনেকুৱা ওলাইছে আল্লাহু লিখা আছে পাতে পাতে। পাছত ৰাইজে আহি পেলাই চাইছে। গৰৈমাৰী তিনিআলিৰ কেইবাটাও ঘৰৰ বৃক্ষ লতা গছৰ প্ৰাতত এই দৃশ্য পৰিলক্ষিত হৈছে। এই অলৌকিক ঘটনাৰ কথা ইজনে সিজনক কোৱাৰ পিছত বৰ্তমান বহু সংখ্যক লোকে জনাত বাহুল ভিৰ পৰিলক্ষিত হোৱা দেখাই গৈছে এই অঞ্চলসমূহত। আনকি বহুতে আকৌ ছচিয়েল মিডিয়াতো আপলোড দিছে এইসমূহ দৃশ্য। কিছু সংখ্যক লোকৰ মতে এইটো এটা অলৌকিক ঘটনা। আল্লাহু ওলাইছে আমাৰ গৰৈমাৰী চাৰিআলি, প্ৰত্যেক গছতে আল্লাহু আল্লাহু লেখা হৈ আছে। প্ৰত্যেক কল গছ, ধুন্দুলি গছ, জাম গছত আছে, এইটো আমি চবেই দেখা পাইছোঁ, বহু ৰাইজে দেখা পাই আছে, চাই আছে। আমাৰ গোটেই অসমত এনেকুৱা শুনি আছোঁ কিন্তু দেখা নাই। আমাৰ গৰৈমাৰী চাৰিআলিতে আমি নিজে চাই আছোঁ, নিজে চাই আছোঁ, বহু মানুহে চাই আছে। বিশ্বাস নহয় বা নহয় আপোনালোকে নাজানো, আপোনালোকে নিজে নিশ্চয় চাব পাৰে। সেয়েহে মানুহৰ মাজত আস্থা আৰু নিজ দৃষ্টিৰে চোৱা হেঁপাহত ভিৰ পৰিলক্ষিত হৈছে এইসমূহ অঞ্চলত।